Hello India, welcome my funny channel Phaylaw Basumatary. তই বেহাৰবাৰীৰ আহাৰ আগত ক'ত কি কৰিছিলি? মই বেহাৰবাৰীৰ আহাৰ আগত চেন্নাইত আছিলোঁ। চেন্নাইত কিয়? তাৰ আগতে মই ক্লাছ এটা কৰিলোঁ এক্টিঙৰ। চেন্নাইত? চেন্নাইত মই চাকৰি কৰি আছিলোঁ। কি চাকৰি? চাকৰিয়াল জীৱনটো এৰি আহি পালে সৰু কালৰ এটা সপোন সেইটো পূৰাবলৈ আহিলোঁ অসমলৈ ঘূৰি ঘৰ ছোৱালী ঘৰলৈ। এতিয়া আৰু তাকে মই পি এফ টি আইত জইন কৰিছিলোঁ। তাৰপৰা মই প্ৰথম নাহৰত কৰিলোঁ। নাহৰত ওলাম দুটামান এপিছ'ডত আহিবলগীয়া 5 জুনত নাহৰ আহি আছে নতুন এখন ধাৰাবাহিক, আপোনালোকে চাব পাৰিব। তাত প্ৰথম দুটা শংকৰদেৱ অজি দিওঁ শংকৰদেৱ আছে নহয় নাই তেওঁ। তাৰপিছত দুটামান এপিছ'ডত ওলাম। তাৰপিছতে ঘৰবাৰীত সোমাইছোঁ আজি দুসপ্তাহ আছে শংকৰদেৱ। অঁ ভাওনা কৰিছিলোঁ 2017-18-19 চনত আমাৰ কলনীত কৰিছিলোঁ। আমাৰ জাগীৰোড পেপাৰ মিল কলনীত পাপাৰ তাতে চাকৰি আছিলে, সৰুকাল তাতেই আমি কটাইছোঁ। আৰু মই প্ৰথমবাৰত হৈছিলোঁ শালব দৈত্য, দ্বিতীয়বাৰত হৈছোঁ যুগশ্ৰেষ্ঠ কলি। কিয় চাই আছে? তাৰপিছতে মই চেন্নাইলৈ গুচি গ'লোঁ।
এইখিনি কাটিম বাৰু আজা যদি এক্টিং নকৰিলেহেঁতেন কি কৰিলে হয় এক্টিং নকৰিলেহেঁতেন মানে নহয় এক্টিং কৰিম বুলিয়েই গুচি আহিছোঁ নহ'লে এতিয়া মই চেন্নাইত থাকিলোঁ হয় ঘৰত এনেকৈ কথা চথা পাতি মোক খজুৱাইছে নামটো মোক মোৰ পাপাই দিছে ক্ৰিষ্টিনা বৰুৱা ক্ৰিষ্টিনা বৰুৱা এইটোতো খ্ৰীষ্টান নাম হয় খ্ৰীষ্টান নাম হয় সেইকাৰণে মোৰ নামটো মিনিং সুধিলে মই নামটো মিনিংটো ক'ব নোৱাৰোঁ খুব দুখিত তাৰ বাবে কিন্তু নামটো ভাল লাগে ন হয় প্ৰথম যে প্ৰেমত পৰিলা তাৰ ডেটটো মনত আছে না নাই প্ৰথম ডেটটো মনত আছে তোমাৰ এতিয়া প্ৰথম যে প্ৰেমত পৰিলে এই সময়ত তোৰ বয়ফ্ৰেণ্ডৰ বয়সটো কিমান আছিল তোৰ বয়সটো কিমান আছিল তোৰ বয়সটো কিমান মান আছিল এই বিয়াৰবাৰীতে কৰি থাকিবি না বেলেগ কোনোবা চিৰিয়েলত যাৰ চিন্তা চৰ্চা কৰি আছে চিন্তা চৰ্চা কৰা নাই সপোনটো বহুত আছে কিন্তু যিহেতু এতিয়া আৰম্ভণি সেইকাৰণে শিকি আছোঁ ভুলখিনি দেখুৱাই দিছে আপোনালোকে শিকিবলৈ চেষ্টা কৰি আছোঁ আগবাঢ়ি যাবলৈ চেষ্টা কৰি আছোঁ এতিয়া কি হয় আৰু যিমানখিনি দিব পাৰোঁ দিম আৰু ভগৱানেও যিমানখিনি আশীৰ্বাদ কৰে তাৰ হিচাপত যিমানখিনি পাওঁগৈ ন সপোনটো আছে বাৰু বহুত মনোজ শইকীয়াৰ ডাইৰেকশ্যনটো কেনেকুৱা লাগিল খুবেই ভাল ৰাইটাৰ পল্লৱ কেনেকুৱা লিখে খুবেই ভাল ভাল গোটেই বেহৰবাৰী ফেমিলিটোৱে ভাল চব ভাল হয়নে আপুনিও ভাল চবচে বয়সীয়াল কোন হয় বেহৰবাৰী হেৰি খুৰাজনৰ নামটো কি আছিলে খুৰাজনৰ নামটো কি আছিলে চবতচে বয়সীয়াল চবচে বয়সীয়াল ইয়াতে বসুমতাৰী হে আপুনি নহয় দিয়ক হেমন্তৰ 49 মোৰটো হ'ল 51 অঁ আমাৰ বস্তুদা মেচি আশা হস্পিটেল বেনে সানসেও খমাইব 2000 বেমারি মানে 2000 মানসিনি মেগন নাইবে